ঢোল বুলি কলেই যে মনলৈ আহে শিৱসাগৰৰ ঐতিহাসিক ফুলপানী চিগাৰ নাম। আহোম ৰাজত্বকালত স্বৰ্গদেউ ৰুদ্ৰসিংহৰ দিনত সৰ্বপ্ৰথমে ফুলপানী চিগাটি নিৰ্মাণ কৰা হৈছিল ঢোল। হেঁপাহৰ বহাগ বিহুলৈ আৰু মাত্ৰ কেইটামান দিন অৱস্থাত ঐতিহাসিক ফুলপানী চিগাত এইবাৰো ঢোল নিৰ্মাণত ব্যস্ত হৈ পৰিছে এটা পৰিয়াল। প্ৰয়াত গিলাচী শাসকীয়ৰ দুই পুত্ৰ উজ্জ্বল শইকীয়া আৰু অমৃত শইকীয়াৰ হাতত প্ৰাণ পাই উঠিছে ঢোলসমূহে। আহোম ৰাজত্বকালৰে পৰা প্ৰজন্মৰ পিছত প্ৰজন্ম এই পৰিয়ালটোৱে ঢোল নিৰ্মাণ কৰি যোগান ধৰি আহিছে বিহুৱাসকলক। এইবাৰো হোৱা নাই ব্যতিক্ৰম। আমাৰ ঢোল অসমৰ শদিয়াপাৰ ধুবুৰীলৈকে আমাৰ ঢোল বিস্তাৰিত হৈ আছে। আমাৰ এইবাৰ ঢোল আমি মহাৰাষ্ট্ৰলৈ পঠিয়াইছোঁ, বেংগলোৰলৈ পঠিয়াইছোঁ আৰু আমাৰ অসমৰ বিভিন্ন মানে বিহুৱাসকল আহি আমাৰ ইয়াত গীজ গীজাই থাকেহি। আৰু আমি এইবাৰ আমাৰ ইয়াত থলুৱাভাৱে আমাৰ অসমৰ জাগুণলৈ গৈছে, গুৱাহাটী গৈছে, নামৰূপ গৈছে, ডিব্ৰুগড় গৈছে। আমাৰ মানে ফুলপানী চিগালে ফুলপানী চিগা ঢোলৰ এটা বৈশিষ্ট্য আছে। আমাৰ ইয়াত মানে আমি কঁঠাল কাঠৰ ঢোল দিওঁ আৰু আমাৰ ঢোলৰ চাউণ্ডটো মানে মিঠা, সেইকাৰণে ফুলপানী চিগা ঢোলটো মানে অসমৰ বিহু বলীয়া ডেকা ল'ৰাই কান্ধত ল'বৰ কাৰণে মানে